নমস্কাৰ বন্ধু বান্ধৱী, অকল পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত NEP কোৰ্চৰ বিকম ছেকেণ্ড ছেমিষ্টাৰৰ কৰ্পৰেট একাউণ্টিঙৰ টেক্সটবুকখনৰ বিষয়ে। আৰু যিসকল ষ্টুডেণ্ট গুৱাহাটী ইউনিভাৰ্চিটিত বৰ্তমান বিকম কৰি আছে ফ'ৰ্থ ইয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমত, তেওঁলোকৰ বাবে কৰ্পৰেট একাউণ্টিঙৰ টেক্সটবুকখন লগতে ছিলেবাছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব আৰু যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব। আজি ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ লৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত FYUGP অৰ্থাৎ NEP নিউ এডুকেশ্যন পলিচিৰ আণ্ডাৰত যিখিনি কিতাপ ওলাইছে, বিকম ছেকেণ্ড ছেমিষ্টাৰৰ কৰ্পৰেট একাউণ্টিঙৰ টেক্সটবুকখন আৰু লগতে ছিলেবাছখিনি আৰু কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত কিতাপখন লিখি উলিয়াইছে গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে গুৱাহাটী ইউনিভাৰ্চিটি বিকম ছেকেণ্ড ছেমিষ্টাৰৰ কৰ্পৰেট একাউণ্টিঙৰ যিখিনি টেক্সটবুক আছে টেক্সটবুকখন দেখুৱাই দিছোঁ, ইয়াৰ লগতে ছিলেবাছখিনি দেখুৱাই দিম আৰু ভিতৰৰ দুই এটা টপিকো দেখুৱাই দিবলৈ যত্ন কৰিম। এখন মই দেখুৱাই দিছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বিকম ছেকেণ্ড ছেমিষ্টাৰৰ কৰ্পৰেট একাউণ্টিঙৰ টেক্সটবুকখন আৰু লগতে ছিলেবাছখিনি। প্ৰথমে মই আপোনালোকৰ সুবিধাৰ বাবে টেক্সটবুকখন দেখুৱাই দিলোঁ। টেক্সটবুকখনৰ লগতে ছিলেবাছখিনি আৰু ইয়াৰ লগতে কণ্টেণ্টছখিনি আৰু ভিতৰৰ দুই এটা টপিকো আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিবলৈ যত্ন কৰিলোঁ। আৰু এই কিতাপখন আপোনালোকে ল'ব বিবিধাম ছাৰৰ, বিবিধামৰ কিতাপখন ল'ব কৰ্পৰেট একাউণ্টিঙৰ বাবে। আৰু এই কিতাপখন আপোনালোকে পাব গুৱাহাটীৰ প্ৰাণবজাৰত অৱস্থিত বিদ্যাঘৰত, তেওঁলোকৰ দোকানত আহিলে আপোনালোকে এই কিতাপখন পাই যাব। তেওঁলোকৰ কণ্টেক্ট নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে তেওঁলোকৰ লগত যোগাযোগ কৰিও এই কিতাপখন ল'ব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ। পুনৰ এটি নতুন ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব পাৰে। আৰু আপোনালোকৰ বন্ধু বান্ধৱীবোৰৰ লগত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকেও এই ভিডিঅ'টোৰ পৰা উপকৃত হয়। ধন্যবাদ।